নমস্কাৰ মই প্ৰশান্ত কুমাৰ শইকীয়া আজি আপোনালোকৰ ওচৰত বিশেষ এটা বিষয় লৈ পেলাই আগবাঢ়িছোঁ বিশেষ এটা বিষয় বিষয়ে কথা পাতিবলৈ বিশেষকৈ বি জানো যে আমি বহুতেই পাচলি কৰোঁ বিভিন্ন সময়ত বছৰৰ বিভিন্ন সময়ত বিভিন্ন পাচলি আমি কৰোঁ কিন্তু যাৰ কাৰি মই ভাবোঁ যে আটাইতকৈ পপুলাৰ বা জনপ্ৰিয় পাচলিৰ ভিতৰত এটা পাচলি হ'ল বিলাহী কিন্তু বিলাহীটো বহুতে কৰে কিন্তু বহুতে কৰি পেলাই হতাশো হয় কাৰণটো হৈছে কি যে বিলাহীত সহজে বেমাৰ হয় আমি জানো ব্লাইট বুলি এটা বেমাৰ হয় কাৰণ ডাৱৰীয়া বতৰত সাধাৰণতে ব্লাইট হোৱা দেখা যায় তো সেইটো নোহোৱাকৈ আমি কেনেকৈ সেইটো কৰিব পাৰোঁ ঘৰুৱাকৈ কেনেকৈ কৰিব পাৰোঁ কম জেগাত কম আয়সত আমি কেনেকৈ কৰিব পাৰোঁ ইয়াৰ উৎপাদন যথেষ্ট বেছি আৰু ইয়াৰ যিটো নিউট্ৰিশ্যন আমি পাওঁ বিলাহীৰ পৰা আমি যিটো ফলৰ পৰা যিটো আমি মিনাৰেলছ বা ভিটামিনছ আমি পাওঁ সেইটো খুব স্বাস্থ্যৰ কাৰণে আমি দৰকাৰী বুলি আমি জানো তো আহক আমি আজি কেনেকৈ বিলাহী লগাব পাৰোঁ তাৰ বিষয়ে আমি আলোচনা কৰোঁ সবিশেষ প্ৰথমেই আমি এটা কথা মন কৰিব লাগিব এই ক্ষেত্ৰত আমাৰ আটাইতকৈ দৰকাৰী কথাটো হ'ল বিলাহীৰ ক্ষেত্ৰত বিলাহী যদি আপুনি খেতি কৰিব খুজিছে প্ৰথম কথাটো হ'ল তাৰ ঠাই নিৰ্বাচনটো ঠাই নিৰ্বাচন আমি সাধাৰণতে মুকলি জেগাত বিলাহী কৰোঁ যদিও কিন্তু আটাইতকৈ মই ভাল বুলি ভাবোঁ য'ত আপোনাৰ পানী নপৰে অথচ আপোনাৰ ৰ'দো কম পৰে যেনে ৰ'দ আপোনাৰ ধৰক বিশেষকৈ ৰাতিপুৱা ৰ'দটো খুবেই উপযোগী ৰাতিপুৱা ৰ'দ যদি গছজোপাই পায় খুবেই ভাল আমি ধৰক এনেকুৱা টিঙৰ চালিত বিশেষকৈ ঘৰৰ নেওৰাৰ ভিতৰত আপুনি বুলি ক'ব পাৰে নেওৰাৰ ভিতৰত বিভিন্ন পাত্ৰত বা বিভিন্ন ষ্টেণ্ডৰ ওপৰত আমি দিব পাৰোঁ বা নহ'লে মাটিটো দিব পাৰোঁ তাৰ কাৰণেও তিনিটা যোগাৰ আপোনাৰ হ'ব পাৰে এটা হ'ল আজিকালি সহজে আপোনাৰ মাছৰ কাৰ্টুন আমি পাওঁ মাছৰ কাৰ্টুন আমি ব্যৱহাৰ কৰিব পাৰোঁ মাছৰ কাৰ্টুন ব্যৱহাৰ কৰি তাত আপুনি ফ্ৰেম আপুনি যেনেকৈ ষ্টেণ্ডডাল মই লগাই দিছোঁ তেনেকৈ আপুনি ষ্টেণ্ডাল লগাই ল'ব পাৰে য'ত বিলাহীজোপা গৈ যোগাৰ হৈ পেলাই ৰ'ব পাৰে কিন্তু এই ক্ষেত্ৰত এটাই অসুবিধা থাকে যদি কেনেবাকৈ পানী বেছি হয় তেনেহ'লে এই পানী ওলাই যোৱাৰ অসুবিধাটো মাছৰ কাৰ্টুনত থাকে তেনেক্ষেত্ৰত আপুনি দুটা আৰু দুটাবিলাক বস্তু ব্যৱহাৰ কৰিব পাৰে আপোনালোকে চাপৰৰ অৱস্থাও ব্যৱহাৰ কৰিব পাৰে এতিয়া যেনেকৈ মই চাপৰ অৱস্থা ব্যৱহাৰ কৰিছোঁ এনেকুৱা বস্তাও আপুনি ল'ব পাৰে বা টাবো ইয়াৰ কাৰণে উপযোগী কিন্তু বিলাহী বা চব্জিৰ কাৰণে হয়তো টাব এটা কাৰণে ইকনমিক নহ'ব পাৰে সেই ক্ষেত্ৰত মই আপোনাকো চাপৰ অৱস্থাও আপুনি ল'ব পাৰে বা যদি আপুনি ভাবে যে নহয় আপোনাৰ চকুত লগা জেগা তেনেহ'লে আপুনি গ্ৰ' বেগো ইউজ কৰিব পাৰে ত' আমাৰ ওচৰত বিভিন্ন জাইনৰ গ্ৰ' বেগ আছে এইটো খুব ভাল কোৱালিটি গ্ৰ' বেগ আমাৰ বিভিন্ন কালাৰত থাকে আপুনি চকুত লগা কালাৰ দি পেলাই আপুনি কৰিব পাৰে যাৰ জেগা কম অথচ ফ্ৰণ্টত কৰিব খুজিছে এনেকুৱা বিভিন্ন কালাৰ বিভিন্ন ছাইজত আপুনি কৰিব পাৰে এনেকুৱা বেগ আমাৰ ওচৰত থাকে বিভিন্ন কালাৰ এনেকুৱা বেগ আমাৰ ওচৰত থাকে এইবিলাকো ল'ব পাৰে কিন্তু দেখা যায় যে বিলাইজোপাৰ তুলনাত আপোনাৰ বেগটো অলপ খৰচ বেছি পৰে কিন্তু এবাৰ লোৱা সত্তে এইটো বহুত বছৰলৈ আপুনি ই লাষ্টিং কৰে আঠ দহ বছৰলৈ সি লাষ্টিং কৰে গতিকে এইটো একেবাৰে লোকচান নহয় আচ্ছা দ্বিতীয়তে আপোনালোকে জানেই টাবটোৰ বিষয়ে টাবটোৰ তলত যেনেকৈ ফুটা চাফিচিয়েণ্ট থাকিব লাগিব তাৰ তলত আপোনাৰ যিটো আপোনাৰ তালিৰ টুকুৰা বা ভঙা যিটো আমাৰ টাবৰ টুকুৰা আমি দিওঁ সেইটো আপুনি গম পালে সেইটো বিশেষ চিন্তা কৰিবলগীয়া নাই খালী ড্ৰেইনেজটো খুব ভাল হ'ব লাগে কাৰণ বিলাহী পানী বেছিকৈ হ'লেই অসুবিধাৰ আমি পৰোঁ দ্বিতীয় কথাটো হ'ল মাটিত কি কি দিব লাগিব প্ৰথম কথাটো হ'ল বালিচহীয়া শুকান মাটি হ'ব লাগিব আটাইতকৈ বিলাহীত আটাইতকৈ দৰকাৰী কথাটো হ'ল শুকান মাটি হ'ব লাগিব বিলাহীৰ ক্ষেত্ৰত সেইটো জৰুৰী খুব আপুনি প্ৰথমতে দিওঁতে বালিচহীয়া মাটি যেনেকৈ আপুনি মাটিখিনি আপোনাৰ লক্ষ্য কৰিছে মাটিখিনি বালিচৰিহা শুকান মাটি ইয়াত বেলেগ আমি বস্তু আমি একো দিয়া নাই ইয়াৰ পিছত আমি সাধাৰণতে দিব পাৰোঁ পচা গোবৰ বা আপোনাৰ ভামি কম্প'জ আমি দিব পাৰোঁ গোবৰটো সদায় পচা হ'ব লাগে আপোনালোকে মন ৰাখিব গোবৰ বুলি ক'লে যাতে তাত পচা থাকে গোবৰখিনি যাতে এনেকৈ ভাঙি দিলে গুৰি হৈ যায় গ'লে আপুনি গম পাব গোবৰখিনি পচা কেঁচা গোবৰ কেতিয়াও হ'ব নালাগে কেঁচা গোবৰ হ'লে অসুবিধাটো আমি পৰিম আৰু তাৰ বিষয়ে ধৰি লওক ছেভেণ্টি পাৰ্চেণ্ট আপোনাৰ মাটি বালি চহি শুকান মাটি আৰু যিখিনি মাটি আপুনি বালি ভাঙি ল'লে আৰু পাৰিলে দুই চাইডে ৰ'দত দি পেলাই বালিখিনি গুৰি কৰি ল'লে তাৰপিছত আপোনাৰ পুলিটোৰ নিৰ্বাচন তে পুলিটো আপুনি ল'লে পুলিটো ইয়াতকৈ অলপ সৰু হ'লে ভাল এইটো অকণমান পুৰণা পুলি গতিকে সৰু পুলি হ'লে ভাল আৰু বিভিন্ন জাতৰ পুলি আপুনি মাৰ্কেটত পায় এফৱান হাইব্ৰীড আপুনি পায় তাৰ ভিতৰতে মই আপোনাক উল্লেখ কৰিম যেনে চিঞ্জিয়া কোম্পানী বা গ'ল্ড স্মিথ কোম্পেনীৰ যিখিনি গুটি সেইখিনি খুব ভাল উৎপাদন দিয়ে আমি পাইছোঁ আমিও নিয়মিতভাৱে পুলি যোগান ধৰোঁ আপোনালোকে আমাৰ পৰাও ল'ব পাৰিব বা বজাৰৰ পৰা যদি আপুনি ভাল উন্নত জাতৰ গুটি লয় তেনেহ'লে সিও আপোনাক কাম কৰিব এতিয়া আপুনি পুলিটো ল'লে লৈ পেলাই পুলিটো ইয়াত ঠিক মাজত আপোনাৰ পুলিটো যেনেকৈ আপুনি নাৰ্চাৰীৰ পৰা যেতিয়া পুলি ল'ব তাৰ পুলিটো দেখিব ইয়াত পথ বা বেলেগত থাকিব পথটোত লাহেকৈ খুলি লৈ পেলাই পথটোৰ পৰা খুলি লৈ ধুনীয়াকৈ আপুনি পুলিটো মাজত খুৱাই দিব পাৰে মাটিখিনি মাজত খুৱাই দিলেই হ'ল মাটি দি পেলাই চপাই দিলে বিশেষ কৰিবলগীয়া একো নাই খালী এটা কথা মন কৰিবলগীয়া যে আপুনি খুঁটি এটা দি পেলাই পুলিটো বান্ধি থৈ দিলে কাৰণ গছজোপা যেতিয়া কালৰ ক্ৰমত সি ডাঙৰ হ'ব সি তেতিয়া তাত যেতিয়া পাত বাঢ়ি আহিব তেনেহ'লে আপোনাৰ গজোপা ইয়াত ল'ডটো নোলোৱা হ'ব গতিকে সেই এটা জৰুৰী সেইকাৰণে মই ইয়াত এটা মাটি ফ্ৰেমৰ ব্যৱস্থা কৰিছোঁ বা যদি আপুনি টাবতো কৰে ইয়াত আপুনি তিনিটা খুঁটি দি পেলাই একেধৰণে টাব এটা দি দিব পাৰে যাতে গছজোপাই লৰচৰ হৈ পেলাই ডালটো ভাগি নাযায় আৰু দ্বিতীয় কথা এটা কথা মন কৰিবলগীয়া আপুনি যেতিয়া এচাৰকণী বা কেতিয়াবা মাৰিলেও অকস্মাত যাতে খুব বেছি পানী নপৰে অলপ চলপ পানী পৰিলে একো নহয় কিন্তু বেছিকৈ যদি পানী পৰে তেনেহ'লে এইজোপাত এটা ব্লাইট বুলি এটা বেমাৰ হয় বিলাহী এইটো খুব কমন বেমাৰ ব্লাইট এইটো খুব পবলাৰ আলুটো হয় বিশেষকৈ বিলাহীটো হয় তেতিয়া সেই দুটা যাতে তাৰপৰা প্ৰিভেণ্ট কৰিব কাৰণে এইটো আপুনি দৰকাৰ পৰে আৰু যদি আপুনি এনেকুৱা ধৰণে গছ এনেকৈ পানী পতাৰ ভিতৰত যদি আপুনি কৰে মই দেখিছোঁ যে আমি ফাংজি ছাইড নোহোৱাকৈও এই বস্তুটো আমি চলাই থাকিব পাৰোঁ আৰু যিহেতু আমি সাধাৰণতে বিলাহী খৰাং বতৰত কৰোঁ পানী প্ৰায় নিয়মিতভাৱে আপুনি দিব লাগিব আৰু পানী যাতে কম নহয় সদায় পানী প্ৰায় দিলেও বেয়া নহয় খালী কম কমকৈ এইটো কথা নহয় যে এক্সেচিভ পানী কেতিয়াও সহ্য নকৰে ইয়ার পাছত হয় কি যদি গসজোপাত কেনবকে আপনি পাত বেশি হওয়া দেখে যে এক্সট্রা যদি পাত আপনি ধুয়াকে ব্লেড বা এটা সুকা জাতীয় বস্তু খালি লাগে বা ভালো ব্লেড ধুই লোক লাগে বা নতুন ব্লেড ব্লেখানো লাগে বা কেঁচি এখন লোক লাগে ভালকে সফা করে লাগে দি পেলে দি পেলে কেসি কেঁচিখানে এক্সট্রা পাত্র আপনি সদায় কাটি দিব পারে আর ফুল ফুলার সময় যদি আপনি অনুভব করে ফুল ফুলা আপনি সামান্যভাবে ডিএপি ডায়মোনিয়াম ফসফেট আগতেও দেখো কেতা যদি আপনি অনুভব করে ডায়মোনিয়াম ফসফেট এক চামুচ আর পটাশ এক চামুচ আপনি পারে এজোপা এজোপা গছত দিব পাৰে তেতিয়া আপুনি ভাল ফল পাব ফুল ফুলাৰ সময়ত তাৰ আগতে বিশেষ অনুভৱ নহয় যদি ফাংগাছৰ প্ৰব্লেম হয় সাধাৰণতে হোৱা দেখা যায় সাধাৰণতে হোৱা দেখা নাযায় তথাপিতো যদি আপুনি কেনেবাকৈ পানীত বিশেষকৈ জাগল মাৰিলে হয় বিশেষকৈ আপোনালোকে মন কৰিব ডিচেম্বৰ জাতীয় মাহত যদি নিয়মিতভাৱে তিনি চাৰিদিন বৰষুণ দি থাকে তেতিয়াহ'লে আমি জাগল মৰা বুলি কওঁ যেতিয়া বতৰটোত অত্যন্ত সেমেকা হৈ থাকে পানীৰ পৰিমাণ খুব বেছি থাকে তেতিয়াই আমাৰ বিলাহীত লাই থোৱা দেখা যায় ব্লাই থোৱাৰ লক্ষণটো এনেকৈ নহয় পাতকেইটা ক'লা হৈ যায় বা গছজোপা ক'লা হৈ যায় আৰু যদি কেনেবাকৈ মইতো প্ৰিফাৰ কৰোঁ যে যদি আপোনালোকৰ তেনেকুৱা বেমাৰ হয় তেনেহ'লে তাৰ দুই চাৰিটা বিলাহী আপুনি ৰখা কাটি পেলাই বা বেয়া পাতকেইটা যদি কাটি দিয়ে গছজোপা সাধাৰণতে বাচি যোৱা দেখা যায় আৰু বিলাহীটো যদি বেমাৰ আজাৰ হয় দুই চিঙি দিলেই হ'ল দৰ মৰাতকৈ আৰু যদি এটা নিত্যান্তৰাই আপোনাৰ দৰ মাৰিবলগীয়া হয় তেনেহ'লে আপুনি চাফজাতীয় প্ৰডাক্ট দিব পাৰে ওৱান এম এল পাৰ লিটাৰ এইটো আপোনাৰ প্ৰডাক্ট দিব পাৰে ডায়েথিন এম ফৰ্টিফ যিটো প্ৰডাক্ট আপুনি দিব পাৰে সেইটো বহুতে প্ৰিভেণ্টিভ হিচাপে দিয়ে কিন্তু ঘৰুৱা দিলে মই কওঁ যে আপুনি দৰৱ নিদিয়াকৈ যদি গছজোপা কৰিব পাৰে তেনেহ'লে মই ভাবোঁ তাতকৈ ভাল কথা একোৱেই নহয় আৰু এজোপা বিলাহীত আপুনি সুন্দৰ উৎপাদন পাব পাৰে আপুনি কেঁচাৰ পৰা বুঢ়া পূৰদ হোৱাৰ পৰা যিকোনো ষ্টেজত আপুনি বিলাহীটো কনজিউম কৰি পাৰে কালাৰ হিচাপে খুব চকুত লগা স্বাস্থ্যৰ কাৰণেও ভাল মই ভাবোঁ এই একেধৰণে আপুনি একেটা ধৰণে প্ৰায় একেধৰণে আপুনি কেপচিকামো কৰিব পাৰে ঘৰৰ কাৰণ এই জেগাডোখৰ আপোনাৰ সদায় পেলনীয়া আপোনাৰ এনেই থাকি থাকি যায় ফুলতকৈ ফুলটো কৰিব পাৰে ইয়াত দেখিবলৈ ইমান ধুনীয়া যদি আপুনি বাৰান্দাত থাকে এখন যদি আপুনি চাং এনেকুৱা জেওৰাৰ নিচিনাখনো দি দিব পাৰে য'ত আপুনি গছ বাৰ বান্ধি থয় তেনেকুৱাও আপোনাৰ হ'ব পাৰে এনেধৰণে আপুনি জেগাডোখৰ ইউটিলাইজ হ'ল আপুনি ফুলৰ জেগাত আপুনি দেখিবলৈও সুন্দৰ হৈ থাকিলে আৰু আপোনাৰ সুবিধা মানে যেতিয়া আপুনি চালাদ বনাই খালে মাছৰ লগত খালে মাছৰ লগত খালে যিকোনো কাৰণতে বিলাহীটো আপোনাৰ সহজে ব্যৱহাৰ কৰা এটা চব্জি মই ভাবোঁ যে এই ভিডিঅ'টোৱে আপোনাক বিশেষ সহায় কৰিব বিলাহী কৰাত আৰু এটা কাম কৰি পাৰে বিলাহী যদি আপুনি উৎপাদন যদি বেছি হয় তেনেকুৱাকৈ দুই চাইজ বা গছ বেছি হ'লে কেতিয়াবা আপোনাৰ বেছি যদি হয় তেনেহ'লে আপুনি ধুনীয়াকৈ প্ৰিজাৰ্ভেটিভ চেণ্টাৰলৈ নি আপোনাৰ প্ৰয়োজন অনুসৰি প্ৰিজাৰ্ভেটিভ দি আপুনি তাক ষ্ট'ৰ কৰি চ'চ বা বিভিন্ন ধৰণে বনাই ৰাখি বছৰৰ বিভিন্ন সময়ত আপুনি কনজিউম কৰি থাকিব পাৰে আচ্ছা আৰু এটা কথা দৰকাৰী যে গৰম কালিৰ জাটো আজিকালি পোৱা যায় গৰম কালি হোৱা বিলাহীৰ জাটো আপোনাৰ পোৱা যায় তো সেইবিলাক জাটো আপুনি ল'ব পাৰে খালী তাত চাই ল'লে হ'ল যে গৰম চামৰ কাৰণে কোনকেইটা পুলি থাকে আজিকালি আমিও যোগান ধৰোঁ তো আমাৰ নাৰ্চাৰীৰ পৰা আপুনি পাব তো মই ভাবোঁ যে এইখিনি কথা যদি আপোনাৰ আপুনি যদি মানি চলে তেনেহ'লে স্বাভাৱিকতে খুব সুন্দৰকৈ আপুনি দুই চাইজ বা বিলাহী ঘৰতে কৰি আপুনি নিজে কৰাটো বাদেই আৰু বহুতক আপুনি বিলাবও পাৰিব আৰু ইয়াৰ আগতো আমি বহুত মানুহে আমাৰ পৰা শিকি গৈ পেলাই বিলাহী কৰি উপকৃত হোৱা আমি দেখিছোঁ আৰু মই ভাবোঁ যদি আপোনাৰ এই সাধাৰণ খবৰটোৱে আপোনাৰ যদি কিশু বিশেষ কিন্তু আপোনাক সুবিধা কৰি দিছে তেনেহ'লে আমাৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি থ'লে আৰু আমাক যদি কিবা আপোনালোকক ক'বলগীয়া থাকে আমাক জনালে আমি নিথৈ আনন্দিত হ'ম ধন্যবাদ